আজি মানে কথাটো এনেকুৱা, বতৰটো বৰ ভাল নহয়, কাপোৰ কানি লেতেৰা হৈছে, কাম কৰি থকা মানুহ যিহেতু, যি কি নহওক, হেৰি মাজে মাজে ভিডিঅ' বনাওঁ বুলি ভাবোঁ দেই, উপায় নাই আৰু, কি কৰোঁ ন, ভিডিঅ'কে বনাই থাকোঁ আৰু, কামো হ'ব এফালে ভিডিঅ' বনিব, যে কি নহওক লাইফষ্টাইল বুলি ক'ব লাগিব, নৰ্মেলি যিখিনি কৰি থাকোঁ সেইখিনিয়ে আৰু, হয় নাই, এনেই ইমান দিন হৈ গ'ল ভিডিঅ' নবনোৱা, কি ক'ম আৰু, ইফালে এফালে হ'লে এফালে নহয়, এফালে হ'লে এফালে নহয়। তো কথাটো এনেকুৱা, প্ৰথম হেৰি নতুনকৈ মানে কণ্টেক্ট এটা লৈছোঁ, প্ৰথমবাৰ দেই জীৱনত, এনেই সৰু সুৰা কণ্টেক্ট লৈছোঁ, কিন্তু ইমান ডাঙৰকৈ কণ্টেক্ট লোৱা নাছিলোঁ, কি কণ্টেক্ট, এইফালে চাওক পিছফালে এইটো দেখিছে নহয়, অলৰেডি 20% মান হ'লেই চাগে, বাৰু আপোনালোকে নিজেও ক'ব দেই কিমান পাৰ্চেণ্ট মই নাজানো বাৰু, যে যি কি নহওক মই আপোনালোকক দেখাই লওঁ দেই। এতিয়া কথাটো হ'ল এইটো, তো এইটো পাকঘৰ বোলে, ঠিক আছে, তো এই পাকঘৰটো অলৰেডি মই বনালোৱেই, কিন্তু বনাওঁতে ভিডিঅ' চিডিঅ' কৰা নাছিলোঁ, তো ভাবিলোঁ কি কামো হ'ব ভিডিঅ' এটা বনিব, তো বনাওঁ আৰু, এটা নহয় আজি যিমান পাৰোঁ চেষ্টা কৰি থাকিম আৰু, এটা বুলি পেলাই নহয়, তো আজি দিনটো বৰ্তমান টাইম বহুতখিনি হৈ গ'ল বেলেগ কাম কৰোঁতে কৰোঁতে, তো এতিয়া এইটো কণ্টেক্ট লৈছোঁ, ঠিক আছে, প্ৰথমবাৰ ইমানখিনি হ'ল নিজে কণ্টেক্ট লৈছোঁ, কেনেকৈ চাব দেই, দেখাই লৈছোঁ বস্তু এটা, নিজে যেতিয়া কওঁ নহয় প্ৰথমবাৰ জীৱনত কৰিলে মানে কিছুমান কাম এনেকুৱা হয়, আৰু তাতে মোৰ কামবোৰ অলপ খৰধ হয়, এইফালে দেখিছেনে, তো ইয়াৰ পৰা যদি চিধা চাই মই বস্তু অকণমান দেখাই দিওঁ আপোনালোকক, এনেকৈ যদি চাই চাওক অলপ টেৰা বেকা ন, এফালে অলপ ইমান নহয় বাৰু, অকণমান হৈছে, আৰু সিফালে অকণমান ডাউন আছে বস্তুটো, ঠিক আছে, তো ইয়াত খুটাটো চাওক কেনেকুৱা ডিজাইনত বনাইছোঁ, পইচা কিমান দিব দিব আৰু, যিমানখিনি লৈছিলোঁ চাগে সিমানখিনি নিদিব চাগে, এইটো হ'ল এনেকুৱা খুটা, ইমান টেৰা হৈ গৈছে, এইটো ছয় ছয় আছে খুটাটো, তাৰপৰা জইন দিয়া খুটা যিহেতু, এইটো এনেকুৱা হ'ল, এইটো বাৰু ঠিকে আছে বুলিও ভাল ভাবি লৈছোঁ, অকণমান দেখাই দিছোঁ, এইটো খুটা যাওক কেনেকুৱা আগতীয়া হৈছে, যি নহওক হাঁহখিনি কেলৈ বান্ধিছোঁ, হাই মেলিং দেই হাঁহ, এতিয়া মই ইয়াত গৈ পেলাই দেখাব লাগিব, এতিয়া চাওক এইটো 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 এটা কেনেকুৱা হ'ল, এইফালে এনেকুৱাকৈ আছে আৰু এইটো ওপৰডোখ কেনেকুৱাকৈ আছে, ইয়াকে কয় নতুন মেকানিক নতুন ডিজাইন, মানে নতুন নতুন কণ্টেক্ট লৈছিলোঁ, বাকী ইয়াতো অকণমান খেলিমেলি হ'ল, প্ৰথম মই হাই ওপৰত নট দিছিলোঁ, ঠিক আছে, এই যিখিনি হেৰি কচিবৰ কাৰণে নট দিছিলোঁ, তাৰপিছত কি কৰিলোঁ নট বল লগোৱা ছিষ্টেমত, এই কি কয় পালিক নে কি কয় নামো নাজানো মই, তাৰপিছত কি কৰিলোঁ এই লোহাৰ দিলোঁ কাটি কাটি এইবোৰ, এতিয়া চালোঁ এইটো অকণমান চাপৰ আছে, পিছত মিলাম বাৰু, এইটো যে এইটো চাপৰ হ'ল, এতিয়া যিয়ে নহওক এইটো এনেই সৰুকৈ ভিডিঅ' এটা আছিলে, অ' আৰু আৰু কিবা কিবি দেখাবলৈ আছে, ইয়াত এখন বনালোঁ, এখন মানে এইটো যিহেতু পাকঘৰ ন, দীঘলটো আছে 30 ফুট এনেকুৱাকৈ, হেৰি তাৰপৰা তালৈকে ইয়ালৈ এটাই ঘৰ হ'ব, ইয়াত এখন মানে অকল পাকঘৰৰ কাৰণে, মালিকে ডিজাইনটো দিছে আৰু মই বনাম আৰু, ইমানখিনি মানতে মানে এইখন যিখন কিমান ফুট আছে নাজানো দেই, জুখিমেই এতিয়া ৰখিব, তো ইয়াতে এখন ৱাল মাৰি দিম সৰুকৈ, ঠিক আছে, এনেকৈ গৈ পেলাই ইয়াত দুখন দৰ্জা হ'ব, এইফালে ভাতৰ চৰুটো হ'ব আৰু এইফালে তোমাৰ হেৰি এইটো তোমাৰ কি কয় সেইটো পানী চুঙা বুলি কয় যে আমাৰ মানে চাহ বনোৱা কিবা কিবি এইবোৰ নৰ্মেলি গেছ চেছ থোৱা, তো ইয়াত হ'ব, তাৰপিছত এইফালে এনেকুৱা চেম এখন থাকিব, ইয়াত মানে অকণমান ডিজাইনটো দেখাই দিছোঁ আৰু, তো ইয়াতো এখন বনাবলৈ আছে, এইখনত হ'ব তোমাৰ হেৰি এনেই কিবা কিবিবোৰ থ'বলৈ আৰু কাৰেণ্টৰ বস্তুবোৰ কিবা কিবি সেইবোৰ থ'বলৈ, গিলাচ চিলাচ এনেই সৰুকৈ বৰ বেছি ডাঙৰ নহয়, তাৰপিছত আৰু এটা বস্তু দেখাইছোঁ, আগে ডিজাইনবোৰ দেখাই লৈছোঁ মানে প্লেনিংটো কেনেকৈ কৰা হৈছে, ইয়াত এখন আছে বাহিৰত, তো দেখিছে নহয়, তো ইয়াৰ এইবোৰ উঠোৱা হ'ব দেই, ঠিক আছে, ইয়াত কি কি আছে এইবোৰ চব উঠোৱা হ'ব, যিহেতু সেই তাত তুলসী গছ আছে ন, তাৰপিছত ইয়াত এখন দিম, দি পেলাই ইয়াত এনেকুৱাকৈ হেৰি মাৰি দিম, এই ইটা বা কিবা এটা ওখকৈ এনেকুৱাকৈ মাৰি দিম, এখন দি পেলাই ছাইডতো ওখ কৰি দিম, ইয়াত তাৰমানে এনেই সৰু সুৰা চব্জি যেনেকৈ ধৰক ধনিয়া
লাই বিলাহী যিবোৰ পাৰোঁ আৰু ইয়াত হয় সেইবোৰ ইয়াত দিম বুলি পেলাই ভাবিছোঁ। বাকী প্লাষ্টাৰ কৰিবলৈ বাকী আছে, দেই তলফালে প্লাষ্টাৰ এফালে প্লাষ্টাৰ, আৰু বোলে ইয়াত দৰ্জা এখন হ'ব, এখনে দৰ্জা ঠিক আছে। তাৰপিছত এই দৰ্জাখনো অকণমান ইয়াতে সোমাই পেলাই মই কণ্টেক্ট লৈছোঁ, মই বস্তুবোৰ দেখাই আছোঁ, এনেই ভাল লাগিব কি কৰিম ন। তো এই খুঁটাটোৰ পৰা ইমানখিনি মানত এখন পৰ্দা থাকিব, তাৰপিছত এইটো সৰুকৈ ৰুম হ'ব আৰু, তেতিয়া মানে যেতিয়া ভাত ঘৰৰ মানুহখিনি ভাত খাব হ'লে ইয়াৰ পৰা সেই তালৈকে দেখিছে যে হয় সেইখন তালৈকে হ'ব আপোনাৰ হেৰি এটা ঘৰৰ মানুহখিনিৰ কাৰণে ঠিক আছে। তাৰপিছত ইয়াত এনেই টেবুল চেবুল কিবা কিবি এনেই কেতিয়াবা আৰু যদি হয় তেতিয়া এখন পৰ্দা টাইপৰ মানে এনেকুৱা হ'ব যে এনেকৈ এনেকৈ মেলি দিয়া হ'ব আকৌ ইয়াৰ পৰা, বেছি দীঘল নহয়। বাকী এই কাঠ চাঠবোৰ থৈ দিয়া আছে, সেইটো বেলেগকৈ এটা ভিডিঅ' বনাম। তাৰপৰা উলিয়াই থোৱা আছে আৰু কি কি লাগিব কি কি নালাগে, সৰু সৰুকৈ লাহে লাহে গৈ থাকিম, ভিডিঅ' বনাই থাকিম। জাষ্ট মানে কিবা এটা কণ্টেণ্ট লৈ পেলাই অকল মানে ভিডিঅ' লোকেও নবনায়, ময়ো বনোৱা নাই আৰু, লাইফত যি হৈ আছে দেহকে বনাইছোঁ কি ক'ম, চলি থাকক চলাই থাকোঁ বাকী সেইটো আৰু। আজি মানে সামৰণি।